মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আশা কৰোঁ তোমালোকে সকলোৱে কুশলে আছা আজি পুনৰাই তোমালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটিলৈ আজি আমি ক্লাছ 5 ৰ লেসন নাম্বাৰ 4 টুলিপছ কবিতাটো আলোচনা কৰিম আশা কৰোঁ তোমালোকে কবিতাটো ভালে পাবা টুলিপছ আমাৰ টুলিপছ কবিতাটোৰ কবি হল বাই V.W. লচিকোট টুলিপছ কবিতাটোৰ আমাৰ কবিজনৰ নাম হল V.W. লচিকোট পৰীক্ষাত ইটো প্ৰশ্ন আহিব পাৰে who is the poet of the poem Tulips তোমালোকে লিখিবা V.W. লচিকোট is the poet of the poem Tulips এতিয়া পলম নকৰি আমি কবিতাটোৰ পিনে আগবাঢ়ো প্ৰথমতে তোমালোকক কবিতাটো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ দিও টুলিপছ মানেনো কি Tulips is a flower. Tulips হল এটা ফুল আৰু এই ফুলটো বিশেষকৈ শীত প্ৰদান দেশবোৰতহে হোৱা দেখা যায় আৰু এই টুলিপছ ফুলটো এনেকুৱা কালাৰৰ হয় আমাৰ ছবিত দিয়াৰ দৰে পিংক ইয়েলো ৰেড হোৱাইট এনেকুৱা কালাৰৰ বিভিন্ন কালাৰৰ হয় টুলিপছ ফুলবোৰ এতিয়া কবিতাটোৰ পিনে আগবাঢ়ো In the garden, tulips grow straight and golden in a row. Each one holds its empty cup, drinking rain and shine up. By V.W. লচিকোট কবিতাটোৰ অৰ্থ এই যে In the garden, tulips grow. Garden মানে বাগিচা নহয় বাগিচাবোৰত tulips ফুলবোৰ কেনেকৈ গ্ৰো মানে বিকাশ হয় বাগিচাবোৰত টুলিপছ ফুলৰ বিকাশ হয় স্ট্ৰেইট এণ্ড গোল্ডেন ইন এ ৰো স্ট্ৰেইট মানে হল পোন সিধা এণ্ড গোল্ডেন মানে সোণালী কালাৰ ইন এ ৰো মানে হল শাৰী মানে বাগিচা এখনত টুলিপছ ফুলৰ বিকাশ হয় শাৰী শাৰীকৈ টুলিপছ ফুলবোৰ থাকে আৰু পোন হৈ থাকে আৰু সোণালী ৰঙৰ হয় তোমালোকে কথাটো বুজিছা নহয় বাগিচাবোৰত শাৰী শাৰীকৈ টুলিপছ ফুলবোৰ থাকে আৰু সেইবোৰ একদম পোন হয় যেনেকুৱা এনেকুৱা হৈ থাকিলে হিটু পোন সিধা হৈ থাকে আৰু শাৰী শাৰী এটাৰ পিছত এটা কৈ পুৰা শাৰী শাৰীকে টুলিপছ ফুলবোৰ বিকাশ হয় each one holds its empty cup আৰু ইয়াতে আমাৰ কবিয়ে টুলিপছ ফুলবোৰক এম্পটি খালি কাপৰ লগত তুলনা কৰিছে খালি কাপবোৰ যেনেকুৱা হয় টুলিপছ ফুলৰ এই ভিতৰ ভাগখিনি এনেকুৱা হয় এনেকুৱা টাইপৰ আৰু ভিতৰৰখিনি পুৰা খালি হয় সেই কাৰণে কবি টুলিপছ ফুলৰ ভিতৰখিনিক এম্পটি কাপ খালি পিওলাৰ খালি কাপৰ লগত তুলনা কৰিছে ড্ৰিংকিং ৰেইন এণ্ড সানশ্বাইন আপ কি কৰে সিহঁতে ড্ৰিংকিং মানে পি খোৱা Drinking rain, বৰষুণৰ পানী and sunshine up আৰু সূৰ্যৰ পোহৰ ৰ'দ এই টুলিপছ ফুলৰ এম্পটি কাপবোৰে খালি পিয়লাবোৰে বৰষুণৰ আৰু সূৰ্যৰ ৰ'দ খায় আৰু এনেকৈ গোটেই বাগিচাখনক কি কৰি ৰাখে জিলিকাই ৰাখে টুলিপছ ফুলবোৰে গোটেই বাগিচাখনক উজ্জ্বল কৰি ৰাখে আশা কৰোঁ তোমালোকে কবিতাটো বুজি পাইছা কিবা নুবুজিলে মোক কমেন্ট সেকশনত জনাবা তোমালোকলৈ অশেষ ধন্যবাদ ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে